নিউজ নিউজৰ দৰ্শকলৈ জনাইছো এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ। আলফা সৈন্যত যোগদান কৰিবলৈ যোৱা তিনি যুৱকক আটক। নাগালেণ্ডৰ বন জিলাৰ পৰা আটক কৰে যুৱক কেইজনক অসম ৰাইফলছৰ জোৱানে আটক কৰে। আটক হোৱা যুৱক তিনিজন বিকাশ ডেকা, অৰিন্দম বৰা, হিমন্ত নেওগ। আৰু এই মুহূৰ্তত জনাই আছো বিশেষ খবৰটো, যিহেতু আলফা স্বাধীনত যোগদান কৰিবলৈ তিনিজন যুৱক গৈছিলে আৰু এই তিনিজন যুৱকক আটক কৰে আসাম ৰাইফলছৰ জোৱানে। আৰু আটক হোৱা যুৱক তিনিজন হৈছে বিকাশ ডেকা, অৰিন্দম বৰা আৰু হিমন্ত নেওগ। ভাৰত ম্যানমাৰ সীমান্তৰ নাগালেণ্ডৰ মন জিলাৰ পৰা আটক কৰিছে অসম ৰাইফলছৰ জোৱানে। 27 নং আসাম ৰাইফলছৰ জোৱানসকলে এক সূত্ৰৰ পৰা লাভ কৰা তথ্যৰ ভিত্তিত আটক কৰে যুৱককেইজনক। নাগালেণ্ডৰ মন জিলাৰ এটা ঘৰত কেইজনমান যুৱকৰ উপস্থিতিৰ সম্ভেদ লাভ কৰাত অভিযান চলাইছিল আসাম ৰাইফলছে আৰু তাৰ পিছতে আটক কৰে তিনিজন যুৱকক। এই অভিযানত আটক হোৱা যুৱক তিনিজন ওজালগুৰি জিলাৰ জলহা অঞ্চলৰ মহেন্দ্ৰ ডেকাৰ পুত্ৰ বিকাশ ডেকা, যোৰহাট জিলাৰ এজাৰগুৰি অঞ্চলৰ সুনীল বৰাৰ পুত্ৰ অৰিন্দম বৰা আৰু আনজন তিনিচুকীয়া জিলাৰ শদিয়া অঞ্চলৰ যোগেশ চন্দ্ৰ নেওগৰ পুত্ৰ হিমন্ত নেওগ বুলি সেনাৰ সূত্ৰত প্ৰকাশ পাইছে। আৰু এই মুহূৰ্তত জনাই আছো বিশেষ খবৰটো, যিহেতু আলফা স্বাধীনত যোগদান কৰিবলৈ যোৱা তিনি যুৱকক আটক কৰিছে নাগালেণ্ডৰ মন জিলাৰ পৰা আটক কৰিছে তিনিজন যুৱকক। অসম ৰাইফলছৰ জোৱানে আটক কৰে যুৱককেইজনক আৰু আটক হোৱা যুৱক তিনিজন হৈছে বিকাশ ডেকা, অৰিন্দম বৰা, হিমন্ত নেওগ।